নমস্কার, মই মৃণাল জ্যোতি গোস্বামী, আপোনালোকক এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আমি আজি পঢ়িম কি, আমাৰ পঞ্চমটো খণ্ড, প্ৰথম অধ্যায়ৰ পঞ্চমটো খণ্ড। ইতিমধ্যে আমি অসমীয়া লিপিৰ বুৰঞ্জী সম্পৰ্কে কিছু কথা আলোচনা কৰি আহিলোঁ। এতিয়া আমি দুখন লিপিৰ বিষয়ে পঢ়িম আৰু শেষত অসমীয়া লিপিৰ লেখন সামগ্ৰীৰ বিষয়ে আমি কিছু কথা আলোচনা কৰিম। আমাৰ পঢ়িবলগা প্ৰথমখন ফলি আছিল কি, কানাই বৰশী বোৱা শিলৰ তুৰস্ক ক্ষয়ৰ ফলি। এইখন ফলি উত্তৰ গুৱাহাটীৰ মণিগণেশ্বৰ মন্দিৰৰ ওচৰত ৰংপুৰৰ দক্ষিণ পূৰ্বৰখনত থকা কানাই বৰশীয় শিলাখণ্ডত খোদিত আছে আৰু এখন অসমীয়া আখৰত আৱিষ্কৃত প্ৰথম, এতিয়ালৈকে প্ৰথম ফলি। 1918 চনত এজন সন্ন্যাসীয়ে এই হাবি কটাই থাকোঁতে এই ফলিখন উদ্ধাৰ হয় আৰু সোণাৰাম চৌধুৰীয়ে ফলিখনৰ কথা প্ৰথমতে সদৰি কৰে। শেষত তাৰমানে কামৰূপ অনুসন্ধান সমিতিৰ পৰা আৰম্ভ কৰি কেইবাজনেও এই কথাখিনি হেৰি কৰে। শেষত 1919 খ্ৰীষ্টাব্দত বছৰীকীয়া অধিৱেশনত এই ৰক ইনস্ক্ৰিপশ্যন শিৰোনাম দি এটা প্ৰবন্ধ পাঠ কৰে। পাছৰ ফালত এই ফলিখনৰ বিষয়ে আলোচনা কৰা হৈছে, বিভিন্নজনে বিভিন্ন সময়ত তেনে এই আলোচনা কৰিছে। ইয়াতে মুঠ তিনিটা শাৰী পোৱা যায়, হক 1117, হাকে তুৰগ যুগ্মেহে মধুমাস, ত্ৰয়োদশে কামৰূপং সমাগত্য তুৰস্ক ক্ষয়মা চৌচুহ। এখন আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিছে ফলিখন, এই আখৰখিনি আপোনালোকক দেখুওৱা হৈছে। ইয়াতে কি কৈছে যে 1117 শকৰ চ'ত মাহৰ 13 দিনৰ দিনা কামৰূপলৈ আহি তুৰস্কসকল ধ্বংসপ্ৰাপ্ত হয়, এই কথাখিনি উল্লেখ কৰিছে। ইয়াত কেইটামান বৰ ইম্পৰ্টেণ্ট কথা আছে বা বৈশিষ্ট্য কেইটামান আছে। ক্ষয় আখৰে সম্পূৰ্ণ আধুনিক ৰূপ লৈছে, তালব্য স ম তন্ত ক আদি আখৰ আধুনিক আখৰৰ লগত প্ৰায় একেই। ধ আখৰ আকৃতি মাত্ৰাহীন জ্বৰ দৰে হৈছে। সংস্কৃতত লিখা যেন লাগিলে যেনে আখৰবিলাক স্থানীয় গ্ৰহৰ, মানে আখৰবিলাক সম্পূৰ্ণৰূপে স্থানীয় গ্ৰহৰ, তাৰমানে এইখন অসমীয়া লিপিত লিখা আখৰ বুলি সেইখিনি কৰে তাৰমানে। আৰু এইখন 1105 খ্ৰীষ্টাব্দত তুৰস্কসকলৰ সেনাপতি মমনি বক্তিয়াৰ খেলিজা সৈন্যে কামৰূপ আক্ৰমণৰ আহি পৰাজয় হোৱাৰ কথা ইয়াত লিপিবদ্ধ কৰিছে। এই কথাখিনি আমাৰ প্ৰথমখন ফলিৰ বিষয়ে আছে। আমাৰ দ্বিতীয়খন ফলি হ'ল চামধৰাগড়ৰ ৰণজয় শিলালিপি। ইয়াৰ শিলালিপি এখন নহয়, দুখন। তেজপুৰ নগৰৰ পৰা প্ৰায় 8 কিলোমিটাৰ পূৰ্বলৈ ব্ৰহ্মপুত্ৰৰ পাৰত ভৰলীয়াৰ ব্ৰহ্মপুত্ৰৰ সংগমস্থলৰ কাষত চামধৰা আৰু ভোমৰাগুৰি পাহাৰত আহোম স্বৰ্গদেউ প্ৰতাপ সিংহ বা স্বৰ্গনাৰায়ণদেৱৰ ৰণজয়ৰ মুঠ তিনিখন শিলা লেখা আছে। ইয়াৰে দুখনক চামধৰগড় শিলা ৰণজয় শিলালিপি, আন আৰু আনখনক ভাণ্ডাৰী গোহাঁই গড় নিৰ্মাণ শিলৰ ফলি বুলি কোৱা হয়। পোনপ্ৰথমে হেমচন্দ্ৰ গোস্বামীয়ে প্ৰথমতে শিলা লেখা দুখনৰ পাৰ উদ্ধাৰ কৰি সেই সময়ৰ আলোচনীত, আলোচনীখনৰ নাম হ'ল আলোচনী, সপ্তম বছৰ 11 সংখ্যা প্ৰকাশ কৰিছিল। আৰু গোস্বামীদেৱৰ মতে ফলিত উল্লেখ থকা ৰণখন হৈছে ছয়দ বাবাকৰৰ অধীনত মোগল সেনাৰ সৈতে ভৰলুমুখত হোৱা আহোমৰ যুদ্ধ, আৰু এই যুদ্ধত আহোমসকল জয়ী হৈছিল। ফলি দুখনৰ সময়সীমা খ্ৰীষ্টীয় সপ্তম শতিকা। আৰু মহেশ্বৰণীয় প্ৰাচ্য শাসনৱলী গ্ৰন্থত এই ফলিখনৰ বিষয়ে লিখিছে, ফলি দুখনৰ বিশেষ এটা মূল্য হ'ল যে এখনৰ আধা আনখন সম্পূৰ্ণ অসমীয়া ভাষাত লিখা। ইয়াৰ আগত শুদ্ধ অসমীয়া ভাষাত লিখা শিল, তাম আৰু কোনো ফলিত এতিয়ালৈকে পোৱা নাই। পাঠ দুটা আমি আপোনালোকক ইয়াত দি দিছোঁ, আপোনালোকে নিশ্চয় দেখিছে। এই পাঠ দুটা পঢ়িলে আপোনালোকে নিশ্চয় এটা ধাৰণা কৰিব যে এই ফলি দুখনত কি কথা উল্লেখ কৰা আছে। আমি পাঠ সম্পূৰ্ণৰূপে ইয়াত ফটোখন দিব পৰা নগ'ল, আমি ইয়াত পাঠ দুটাহে আপোনালোকক দেখুৱালোঁ। আশা কৰিছোঁ আপোনালোকে দুখন ফলিৰ বিষয়ে থুলমূলকৈ গম পালে। এতিয়া আমি আলোচনা কৰিম যে আমাৰ লেখন সামগ্ৰী, পূৰ্বতে লিখিবলৈ বা আখৰ গুটিবলৈ কিছুমান সামগ্ৰী ব্যৱহাৰ কৰা হৈছিল, সেইবোৰনো কি আছিল। আমি যদি পোনপ্ৰথমেই চাওঁ শিল, সেই সভ্যতাৰ আৰম্ভণিৰ পৰা শিলৰ ওপৰত চিত্ৰ, লিপি আদি খোদিত কৰাৰ প্ৰচেষ্টা চলি আহিছে। বিভিন্ন প্ৰকাৰৰ শিল, পাহাৰ পৰ্বতৰ ডাঙৰ শিল, স্তম্ভলেখা, শিলালেখা, শৈল প্ৰতিমাৰ পশ্চাদেশ বা বিভিন্ন ধৰণৰ উৎকীৰ্ণ কৰা দেখা গৈছে। মানে এতিয়া চাওক, ভোমৰাগুৰি প্ৰকাণ্ড আগ্নেয় শিলত খোদিত কৰা হৈছে ভাণ্ডাৰী গোহাঁই গড় নিৰ্মাণ শিলৰ ফলি। ঠিক সেইদৰে শুক্লেশ্বৰ মন্দিৰৰ বা শিলত ফালি আছে শুক্লেশ্বৰ মন্দিৰত, তাৰপিছত আপুনি কামাখ্যাটো যদি তাতো দেখিব, কলিয়াবৰ কামৰূপ কামাখ্যা মন্দিৰৰ জংঘা খচিত ফলি, ছয়গাঁৱৰ চণিকাদেৱৰ শিলৰ ফলি, এইবিলাকেই উল্লেখযোগ্য। ইয়াৰ পিছতে আমাৰ দ্বিতীয়তে ব্যৱহাৰ কৰা বস্তু আছিল তাম, তামত উৎকীৰ্ণ কৰিছিল তামৰ ফলি। আপোনালোকে নিশ্চয় দেখিছে তামৰ ফলি কিছুমান, আপোনালোকে যদি অসমৰ পুৰাতত্ত্ব বিভাগৰ তাত যায় বা আপোনালোকে কোনোবা বিশ্ববিদ্যালয়ৰ লাইব্ৰেৰীত যদি যায় তেতিয়া দেখিবলৈ পাব যে তামত উৎকীৰ্ণ লিপিৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ লিপি আছে দেই। বনমালাদেৱৰ, বলবৰ্মাৰ আছে, ইন্দ্ৰপালদেৱৰ তাম্ৰশাসনবিলাক উল্লেখযোগ্য। ইয়াৰ পাছতে আহিলে সোণ, ৰূপ, কাঁহ, পিতলো আমাৰ লেখন সামগ্ৰী হিচাপে ব্যৱহাৰ হৈছিল।
কবার কবার পোৱা যায় এটা মানে যে সোণৰ পাতৰ লিখা কিছুমান ইতিহাস বুলি জনা যায়। ৰূপৰ ক্ষেত্ৰতো আমি গম পাওঁ গুৱাহাটীৰ দীৰ্ঘেশ্বৰী দেৱী পীঠলৈ স্বৰ্গদেউ ৰুদ্ৰসিংহ হয় 1679 আগবঢ়োৱা ৰূপৰ জাপিৰ উৎকীৰ্ণ লিপিখিনি আটাইতকৈ। পিতলৰ ক্ষেত্ৰত অসমৰ সুন্দৰীয়া সত্ৰত থকা পিতলৰ ফলক, কাঁহৰ ক্ষেত্ৰত লখিমপুৰৰ ওচৰত বাসুদেৱ থানলৈ আগবঢ়োৱা বৰ কাঁহত খুদিত লিপি মন কৰিবলগীয়া। ইয়াৰ উপৰি আৰু বিভিন্ন ঠাইত বৰটোপ, হাতীৰ দাঁত, কাঠৰ ফলক, বাঁহৰ কামি, মহ, পহুৰ ছাল আদিত লিখা উদাহৰণো আমি অসমীয়া লিপি আমি দেখিবলৈ পাওঁ আৰু এইবিলাকো আমাৰ বাবে উল্লেখযোগ্য, আমাৰ দৰকাৰ। আৰু কাপোৰ, অসমৰ সূতা কাপোৰ, পাট কাপোৰ, মুগাৰ কাপোৰ লেখা সামগ্ৰী হৈছিল, তাৰমানে জাপি আকাৰ দিয়া হৈছিল, জাপি জাপি আকাৰ পুঠি আকাৰ দিয়া হৈছিল। মুগাৰ কাপোৰত লিখা মাধৱদেৱে লিখা নামখোৱাখন উজনি চামগুৰি সত্ৰত সংৰক্ষিত হৈ আছে, এইখন নিশ্চয় আপোনালোকে আপোনালোকে পাঠটোত পাইছেই, সেইখন এখন বিৰাট উল্লেখযোগ্য পুথি। ইয়াৰ পিছত আহিলে ভোজপত্ৰ। ভোজপত্ৰৰ প্ৰকৃততে ভোজগছৰ বাকলিহে, পাত নহয়। অসমৰ মন্ত্ৰ লেখন আৰু যন্ত্ৰ অংকনৰ ক্ষেত্ৰত ভোজপাত ব্যৱহাৰ কৰা হৈছিল আৰু ভূত দেশৰ পৰা আমদানি কৰা হৈছিল সেই সময়ত ভোজপত্ৰবিলাক। আৰু অসমত আটাইতকৈ বহুলভাৱে ব্যৱহৃত কি আছিল বাৰু লেখন সামগ্ৰী, আমি কি কওঁ যে সাঁচি, সাঁচি পাত যে কওঁ, সাঁচি বা অগৰু গছৰ ছালৰ পৰা যি লেখন সামগ্ৰী প্ৰস্তুত কৰা হয় তাৰ নামেই সাঁচি পাত। আৰু অসমতেই আটাইতকৈ উত্তৰ পূব ভাৰতৰ অসমতেই সাঁচি লেখন সামগ্ৰী বা সাঁচি পাতৰ ব্যৱহাৰ প্ৰমাণ পোৱা যায়। কুমাৰ ভাস্কৰ বৰ্মাই উত্তৰ ভাৰতৰ হৰ্ষশিলা যেতিয়ালৈ উপদৌকণপূৰ্বে পঠোৱা নানা সামগ্ৰীৰ ভিতৰত অগৰু গছৰ বাকলি লিখা সুভাগিত বাচনৰ সংগ্ৰহ পুথি আছিল অন্যতম। মধ্যযুগৰ অধিকাংশ পুথি এনেধৰণে সাঁচি পাততেই লিখা হৈছিল। এই সাঁচি পাত বৰ ডাঙৰ কথা আমাৰ বাবে, আমাৰ অসমীয়া লিপিৰ অধ্যয়নৰ ক্ষেত্ৰত। ইয়াৰ পাছতে তোলাপাত, তোলাপাতত কিছুমান কপাহৰ তোলাৰে প্ৰস্তুত কৰা কিছুমান কাগজৰ নিচিনা হেৰি তোলাপাতত লিখা হৈছিল। ঠিক সেইদৰে চিয়াঁহী কি কৰিলে, চিয়াঁহী কেনে কৰিছিলে, চিয়াঁহী পুৰণি অসমীয়া কালত উন্নত মানৰ চিয়াঁহী প্ৰস্তুত কৰি গৈছিল, বুৰঞ্জীবী যোন বেন্ধৰমাই লিখি থৈ গৈছে। চৰু ছাই বা বৰ চাউ, বৰ চাউলৰ ছাই, কেহেৰাজ ৰস, লেৱাচুৰ, গৰুমুঠ, শিলিখা, আমচাল, দামচাল এইবোৰ কেৰাহীত সিজাই মাটিৰ চৰুটো ভৰাই নিয়ৰত থৈ দিব লাগে আৰু চৰুৰ বাহিৰত যি ঘাম নিগৰি নিগৰি ওলাব সেয়াই অসমীয়া মহি। আৰু মহিক অসমীয়াত মহি হ'ল চিয়াঁহী, অসমীয়া চিয়াঁহীক মহি বুলি কোৱা হৈছিল। তাৰপিছতে লেখনি, লেখনি কাপ নামেৰে পৰিচিত যিবোৰ মানে সাঁচি পাতৰ ওপৰত লেখনিৰে, চিয়াঁহীৰে যিবোৰ যিবিধ সামগ্ৰী লিখা হয় সেই লেখনি তাৰমানে লেখনি বুলি কোৱা হৈছিল, তাৰমানে তোলাপাত এইবোৰ লিখিবৰ কাৰণে লিখা হৈছিল সেইটোৱে লেখনি বুলি কৈছিল। আৰু য'ত চিয়াঁহী ৰখা হৈছিল সেইটোক মহি চুঙা বোলা হৈছিল, বাঁহত বিশেষকৈ বাঁহৰ চুঙাত ৰখা হৈছিল মহি চুঙা। তাৰপিছত কুটনি, কম্পাছৰ দৰে জোখ লৈ চিন দিয়া এবিধ যতনৰ নাম আছিল কুটনি। সাঁচি পাত, তোলাপতীয়া পুথিৰ শাৰীবোৰ সমান কৰিবলৈ কুটনিৰে জোখ লোৱা হৈছিল। তাৰপিছত আহিলে আগমাৰি, আমাৰ যি স্কেল, আমি স্কেল বুলি কওঁ এতিয়া, সেই আগমাৰি আছিল এটা সময়ত বাঁহ বা কাঠেৰে নিৰ্মাণ কৰি লোৱা হৈছিল। আৰু বিন্ধনা, তাল, ভোজপত, সাঁচি পাত বা তোলাপাতৰ নিয়ভিত এখন উন্মুক্ত কৰি ৰাখিবলৈ ধাতুৰে নিৰ্মিত যি সঁজুলি ব্যৱহাৰ কৰিছিল তাৰ নামেই আছিল বিন্ধনা। এইখিনিয়ে হ'ল থোৰতে আমাৰ আজিৰ আলোচনা কৰিবলগীয়া পাঠটিৰ মূল বিষয়বস্তু আছিল। এই অধ্যায়টোৰ পৰা আমি কি কি কৰিলোঁ, যে লিপি কি আমি গম পালোঁ, কেতিয়া লিপি আৰম্ভ হ'ল গম পালোঁ, খৰুষ্ঠীয়াৰ ব্ৰাহ্মী লিপিৰ কথা ক'লোঁ, অসমীয়া লিপি ব্ৰাহ্মী লিপিৰ পৰা যে বিকাশ লাভ কৰিছে সেই কথা ক'লোঁ, অসমৰ লিপিৰ ইতিহাসৰ কথা ক'লোঁ, তিনিটা ভাগত যে ভাগ কৰিব পাৰি সেই কথা ক'লোঁ, তিনিটা ভাগৰ কথা আমি আলোচনা কৰিলোঁ, মধ্যযুগৰ অসমীয়া লিপিক গড়গঞা, কাইথেলি আৰু বামুণীয়ে তিনিটা স্তৰত যে ভাগ কৰা হয় এই কথাখিনি ক'লোঁ, তাৰপাছত কানাই বৰশী বোৱা আৰু শিলালিপিখনৰ কথা পঢ়িলোঁ, আৰু বাইবেলখন প্ৰকাশ কৰাৰ লগে লগে মধ্যযুগৰ অসমীয়া লিপিৰ স্তৰটো শেষ কৰি আধুনিক অসমীয়া লিপিৰ আৰম্ভ হ'ল এই কথাখিনি আমি গম পালোঁ। ইয়াৰ লগতে লেখন সামগ্ৰীৰ বিষয়ে আমি কিছু কথা আলোচনা কৰিলোঁ আৰু আমাৰ আজিৰ অধ্যায়টো ইমানতে আমি আমৰণি পেলাইছোঁ। ইয়াৰ পিছত আমি অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ বিষয়ে আলোচনা কৰিবলৈ আগবাঢ়িম। ধন্যবাদ।